স্বাগতম জনাইছোঁ আমাৰ অন্য এটা ভিডিঅ'লৈ আজিৰ ভিডিঅ'ৰ বিষয়বস্তুটো হৈছে ফাণ্ডামেণ্টেল ৰাইটছ বিশেষকৈ আগন্তুক আহিব লগা যি চৰকাৰী চাকৰিসমূহ আছে চৰকাৰী নিযুক্তিসমূহ আছে সেইসমূহৰ কাৰণে এই বিষয়টো খুবেই গুৰুত্বপূৰ্ণ ফাণ্ডামেণ্টেল ৰাইটছ বা মৌলিক অধিকাৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে মৌলিক অধিকাৰৰ সকলো খুটখিনি সামৰিবলৈ যত্ন কৰা হৈছে আশা কৰিছোঁ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব আৰু সম্পূৰ্ণকৈ ভিডিঅ'টো নাচালে বহুখিনি থাকি যাব আহক ভিডিঅ'টো আৰম্ভ ভাৰতীয় সংবিধানৰ বাৰৰ পৰা পঁয়ত্ৰিছ নং অনুচ্ছেদলৈ মৌলিক অধিকাৰ বিস্তৃত বা ফাণ্ডামেণ্টেল ৰাইটছ আছে কিন্তু চৈধ্যৰ পৰাহে আমি মৌলিক অধিকাৰসমূহ পাওঁ এনেকৈ চৈধ্যৰ পৰা ওঠৰ নং অনুচ্ছেদলৈ ৰাইট টু ইকুৱেলিটি অৰ্থাৎ সমতাৰ অধিকাৰ বিস্তৃত নাইণ্টিন টু টুৱেণ্টি টু ৰাইট টু ফ্ৰীডম অথবা স্বাধীনতা অধিকাৰ আছে টুৱেণ্টি থ্ৰী টু টুৱেণ্টি ফ'ৰ ৰাইট এগেইনষ্ট এক্সপ্লটেশ্যন শোষণৰ বিৰুদ্ধে অধিকাৰ আছে পঁচিছৰ পৰা আঠাইছলৈ ফ্ৰীডম অফ ৰিলিজন আছে ধৰ্মীয় অধিকাৰৰ কথা আছে ঊনত্ৰিছৰ পৰা ত্ৰিছলৈ কালচাৰ এণ্ড এডুকেচনেল ৰাইটছ আছে বিশেষকৈ সাংস্কৃতিক আৰু শিক্ষাৰ অধিকাৰ আছে ঊনত্ৰিছৰ পৰা ত্ৰিছলৈ ত্ৰিছ অনুচ্ছেদলৈ আৰু বত্ৰিছ নং অনুচ্ছেদত আছে কনষ্টিটিউচনেল ৰেমেডিজ বা সাংবিধানিক নিৰাময়ৰ অধিকাৰ বিশেষকৈ ভাৰতীয় সংবিধানৰ একত্ৰিছ নং সং অনুচ্ছেদত সম্পত্তিৰ অধিকাৰটো সন্নিৱিষ্ট হৈ আছিল আমি সকলোৱে জানো ভাৰতীয় মৌলিক অধিকাৰ সাতটা আছিল কিন্তু ঊনৈছশ আঠসত্তৰ চনৰ চৌৰাল্লিছ নং সংশোধনী অনুসৰি ভাৰতৰ সম্পত্তিৰ অধিকাৰ বিলোপ কৰা হৈছে আৰু ইয়াক সাধাৰণ অধিকাৰ হিচাপে অনুচ্ছেদ তিনিশ এ বাৰ নং অধ্যায়ত অন্তৰ্ভুক্ত কৰা হৈছে আহক আমি এতিয়া বৰ্তমান প্ৰত্যেকটো অধিকাৰ অধিকাৰ অনুচ্ছেদ অনুসৰি আগবাঢ়ো প্ৰথম হৈছে ৰাইট টু ইকুৱেলিটি অৰ্থাৎ সমতাৰ অধিকাৰ ৰাইট টু ইকুৱেলিটি গেৰেণ্টিজ ইকুৱেল ৰাইটছ ফৰ এভৰি ওৱান ইৰেচপেক্টিভ অফ ৰিলিজন জেণ্ডাৰ কাষ্ট ৰেচ অফ প্লেচ অফ বাৰ্থ ইটিঅ' ইকুৱেল এমপ্লয়মেণ্ট অপৰচুনিটিছ ইন দ্য গভৰ্ণমেণ্ট এন এনচিয়ৰ্ছ এগেইনষ্ট ডিছক্ৰিমিনেশ্যন বাই দ্য ষ্টেট ইন মেটাৰছ অফ এমপ্লয়মেণ্ট অন দ্য বেচিছ অফ কাষ্ট ৰিলিজন এটচেট্ৰা সমতা অধিকাৰে ধৰ্ম লিংগ জাতি বা জন্মস্থান নিৰ্বিশেষে সকলোকে সমান অধিকাৰ প্ৰদান কৰে প্ৰতিজন মানুহে চৰকাৰী সুযোগ সমানভাৱে পায় যে ভাৰতীয় সংবিধানৰ চৈধ্যশ ওঠৰ নং অনুচ্ছেদলৈ যি অধিকাৰ আছে এই অধিকাৰ অনুসৰি যে প্ৰত্যেকজন ব্যক্তি জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষ সকলো আইনৰ চকুত সমান সকলো সমান সুযোগ পাব আৰু চৰকাৰী সা সুবিধাসমূহ সমানভাৱে উপভোগ কৰিব পাৰিব আৰ্টিকল ছিক্সটিন আৰ্টিকল ষোল্ল ইয়াৰ অৰ্থ হৈছে দেৰ শ্বেল বি ইকুৱেলিটি অফ অপৰচুনিটিজ ফৰ অল চিটিজেনছ ইন মেটাৰছ ৰিলেটিং টু এমপ্লয়মেণ্ট অ এপইণ্টমেণ্ট টু এনি অফিচ আন দা ষ্টেট তেওঁ আৰ্টিকল ষোল্ল অনুসৰি যে ৰাষ্ট্ৰৰ অধীনত যিকোনো কাৰ্যালয়ত নিযুক্তি সম্পৰ্কীয় বিষয়ত সকলো নাগৰিকৰ বাবে সুযোগৰ সমতা থাকিব অৰ্থাৎ যে প্ৰত্যেকটো চৰকাৰী চাকৰিৰ ক্ষেত্ৰত প্ৰত্যেকজন মানুহেই তাত নিজস্ব নিজৰ নিযুক্তিৰ ক্ষেত্ৰত সুযোগ পাব অনুচ্ছেদ সোতৰ অনুচ্ছেদ সোতৰ হৈছে এভলিউচন অফ আনটাচিবিলিটি ভাৰতত প্ৰচলিত যি অস্পৃশ্যতা আছে অস্পৃশ্যতা দূৰ কৰিবৰ কাৰণে আৰ্টিকল সোতৰ ব্যৱহাৰ কৰা হয় এই অস্পৃশ্যতাৰ বিৰুদ্ধে অধিকাৰ বুলি কোৱা হয় পৰৱৰ্তী আছে আৰ্টিকল এইটিন এভলিউচন অফ অল টাইটেলছ এক্সেপ্ট মিলিটেৰি এণ্ড একাডেমী বিশেষকৈ যি টাইটেলছ আছে মিলিটেৰী অথবা সামৰিক অথবা শৈক্ষিক যি উপাধি আছে সামৰিক উপাধি যেনে জেনেৰেল ব্ৰিগেডিয়াৰ্ছ আৰু অন্যান্য শৈক্ষিক যেনেকৈ ডক্টৰেট অন্যান্য ধৰণৰ যিবিলাক শৈক্ষিক উপাধি আছে এইবিলাকৰ বাহিৰে আগতে ব্ৰিটিছৰ যুগত যিবিলাক দেখিবলৈ পোৱা গৈছিল যেনে লৰ্ড চ এনেকুৱা ধৰণৰ উপাধিসমূহ নাইকিয়াকৰণ নাইকিয়া কৰি দিয়া হৈছে আৰু কেৱল শৈক্ষিক আৰু সামৰিক উপাধিসমূহে ৰখা হৈছে ইতিমধ্যে আমাৰ সমতাৰ অধিকাৰ এটা হৈছে বৰ্তমান ৰাইট টু ফ্ৰীডম বা স্বাধীনতাৰ অধিকাৰ বিশেষকৈ ভাৰতীয় সংবিধানৰ ঊনৈছৰ পৰা বাইছ নং অনুষ্ঠানলৈ বিস্তৃত আৰ্টিকল নাইণ্টিনৰ পৰাই আৰম্ভ হয় যিহেতু আৰু এই আৰ্টিকল নাইণ্টিনে ছয় ধৰণৰ স্বাধীনতাৰ কথা কয় যেনে স্পীচ এণ্ড এক্সপ্ৰেছন কথা আৰু অভিবক্তি অৰ্থাৎ মত প্ৰকাশৰ স্বাধীনতাৰ কথা কোৱা হৈছে দুই নম্বৰ ফ্ৰীডম অফ এচেম্বলি বা আমি একত্ৰিত সমাৱেশৰ হোৱাৰ স্বাধীনতা সমবেত হোৱাৰ স্বাধীনতা প্ৰদান কৰা হৈছে তৃতীয়তে ফ্ৰীডম অফ এছ'চিয়েচন যিকোনো ধৰণৰ সংগঠন প্ৰতিষ্ঠাৰ কৰাৰ বাবে আমাক স্বাধীনতা প্ৰদান কৰা হৈছে আৰ্টিকল নাইণ্টিনৰ থ্ৰেদি ইয়াৰ উপৰি ফ্ৰীডম অফ মুমেণ্ট ফ্ৰীডম অফ প্ৰেচিডেঞ্চ বিশেষকৈ আমি ভাৰতীয় সীমাৰেখাৰ ভিতৰত বা ভাৰতীয় সীমাৰ ভিতৰত য'ত মন যায় ত'তেই যাব পৰা বা য'ত মন যায় ত'তেই বাসস্থান প্ৰতিষ্ঠা কৰিব পৰাকৈ আমাক বিশেষকৈ এই আৰ্টিকল ঊনৈছৰ জৰিয়তে স্বাধীনতা দিয়া হৈছে ইয়াৰ উপৰিও অন্য এটা স্বাধীনতা দিয়া হৈছে ফ্ৰীডম অফ প্ৰফেশ্যন ইয়াৰ অৰ্থ হৈছে যে মানুহে যিকোনো ধৰণৰ বৃত্তি গ্ৰহণ কৰিব পাৰে নিজৰ ইচ্ছা অনুসৰি সেই ক্ষেত্ৰত মানুহৰ স্বাধীনতা থাকিব আৰ্টিকল টুৱেণ্টি আৰ্টিকল টুৱেণ্টিৰ ক্ষেত্ৰত দেখা গৈছে যে যিসকল দোষী সেই দোষীসকলৰ কিছুমান স্বাৰ্থ সুৰক্ষাৰ কথা কৈছে অপৰাধীসকলৰ স্বাৰ্থ সুৰক্ষাৰ কথা কৈছে যেনে যদি অপৰাধীজন অপৰাধ কৰাৰ সময়ত তেনে অপৰাধ আইনত সন্নিৱিষ্ট হোৱা নাছিল বা তেনে অপৰাধৰ আইনগত কোনো শাস্তি হোৱা নাছিল তেওঁ পৰৱৰ্তী পৰ্যায়ত শাস্তি নাপাব অথবা যদি তেওঁ অপৰাধ কৰাৰ সময়ত সেই অপৰাধৰ শাস্তি কম আছিল কিন্তু পৰৱৰ্তী পৰ্যায়ত বিভিন্ন আইনৰ মাধ্যমেৰে শাস্তি বৃদ্ধি কৰা হৈছে তেনে ক্ষেত্ৰতো তেওঁৰ শাস্তি কমেই হৈ থাকিব তেওঁ আৰ্টিকল বিছে অপৰাধীসকলৰ কিছুমান স্বাৰ্থৰ সুৰক্ষাৰ কথা কৰা কৰাৰ কথা কৈছে আৰ্টিকল টুৱেণ্টি ওৱান ৰাইট টু লাইফ এণ্ড প্ৰফেচনেল লিব পাৰ্চনেল লিবাৰ্টি ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টিৰ অৰ্থ হৈছে যে জীয়াই থকা অধিকাৰ মানুহৰ যি জীয়াই থকা অধিকাৰ সেই সম্পৰ্কে কোৱা হৈছে আৰু ব্যক্তিগত স্বাধীনতা ব্যক্তিগত জীৱনত মানুহে যি ইচ্ছা তাকেই কৰিব পৰা স্বাধীনতা টুৱেণ্টি আর্টিকল টুয়েন্টি ওয়ানের যোগেদ মানুষ দিয়া হৈছে উল্লেখনীয় যে জরুরিকালীন অৱস্থাত সকলো মৌলিক অধিকাৰ কৰ্তন কৰা হয় কেৱল আর্টিকল টুয়েন্টি ওয়ানের বাহিৰে ই জরুরীকালীন অৱস্থাটো বর্তি হৈ থাকে আর্টিকল টুয়েন্টি ওয়ান এ ৰাইট টু এলিমেন্টারি এডুকশন যে প্ৰাথমিক শিক্ষাৰ অধিকাৰৰ কথা আর্টিকল টুয়েন্টি ওয়ান এত উল্লেখ করা হয়েছে যে সকল ব্যক্তির প্রাথমিক শিক্ষা গ্রহণের অধিকার থাকি ই ভারতীয় সংবিধানের একুশ এ উল্লেখ আছে ইয়ার উপরেও আর্টিকল টুয়েন্টি টুত আছে প্রটেকশন এগেন্স্ট এস্ট এন্ড ডিটেনশন ইন সার্টিন কেসেস যে আটকের বিরুদ্ধেও অধিকার আছে আটকর বিরুদ্ধেও অধিকার অর্থ হয়েছে যে নো পার্সন হুইজ এরেড বি ডিটেইন ইন কাস্টাডি উইদাউট বিং ইনফর্ম এজ চুন এজ মে বি অফ গ্ৰাউণ্ড অফ ফৰ ছেল হি বি ডিনাইড দ্য ৰাইট টু কনচাল্ট এণ্ড টু বি ডিফেণ্ডেড বাই এ লিগেল পিটিশ্যনাৰ অফ ইছ চইচ ইয়াৰ অৰ্থ হৈছে যে যদি কোনো ব্যক্তিক যদি কোনো ধৰণৰ তেওঁ ভুল নকৰে তেনেক্ষেত্ৰত তেওঁক জেললৈ নিব নোৱাৰিব ইয়াৰ উপৰিও যদি কোনো ব্যক্তিক জেললৈ নিবলৈ হয় তেওঁক সৰ্বপ্ৰথমে তাৰ ইনফৰ্মেশ্যন দিব লাগিব তেওঁক জনাব লাগিব যে তেওঁ এৰেষ্ট হৈছে ইয়াৰ উপৰিও সেই ব্যক্তিজনক আইনগতভাৱে উকিলৰ সৈতে পৰামৰ্শ কৰিবলৈ বা উকিল নিৰ্বাচন কৰাৰ ক্ষেত্ৰত তেওঁৰ স্বাধীনতা থাকিব এয়া হৈছে আৰ্টিকল বাইছ বা ভাৰতীয় সংবিধানৰ অনুচ্ছেদ বাইছ অনুচ্ছেদ তেইছত এটা বিশেষ কথা উল্লেখ কৰা হৈছে প্রহিবিটেশন অফ ট্রেফিক ইন হিউমেন বিং এন্ড ফোর্স লেবার বিশেষক এই বহুত ইম্পর্টেন্ট আর্টিক হয় আর্টিক টুয়েন্টি থ্রির জড়িয়ে মানব সরবরাহ আর বলপূর্বক শ্রমিকর য ধারণা সেই ধারণাটা বিলুপ্তি ঘটুয়া হয়েছে যে আমি মানব সরবরাহ এটা ক্রাইম আৰু সেই মানব সরবরাহ বন্ধ কাৰণে আর্টিক টুয়েন্টি থ্রি হয় আর আর্টিক থুয়েন্টি থ্রির জড়িয়ে আছে আৰু বিশেষ ফ'ৰ্চ লেবাৰ বা বলপূৰ্বকভাৱে যিসকল শ্ৰমিক হিচাপে ব্যৱহাৰ কৰা হয় তেওঁলোকৰ ক্ষেত্ৰতো আৰ্টিকল টুৱেণ্টি থ্ৰীটো এক ধৰণৰ সুৰক্ষাৰ অধিকাৰ আৰ্টিকল টুৱেণ্টি ফ'ৰ প্ৰহিবিটেশ্যন অফ চাইল্ড লেবৰ বিশেষকৈ ভাৰতীয় সমাজত বিভিন্ন সময়ত দেখা যায় যে শিশু শ্ৰমিক ব্যৱহাৰৰ প্ৰচলন আছে আৰু সেই শিশু শ্ৰমিক নাইকিয়া কৰিবৰ কাৰণেই ভাৰতীয় সংবিধানৰ আৰ্টিকল টুৱেণ্টি ফ'ৰ অনুসৰি শিশু শ্ৰমিক বন্ধ কৰা হৈছে বা শিশু শ্ৰমিকক বাধা দিয়া হৈছে ৰাইট টু ফ্ৰীডম অফ ৰিলিজন বিশেষকৈ ৰাইট টু ফ্ৰীডম অফ ৰিলিজন বা ধৰ্মীয় অধিকাৰৰ কথা ভাৰতীয় সংবিধানৰ পঁচিছ নং অনুচ্ছেদত উল্লেখ আছে বিশেষকৈ ধৰ্মৰ লগত জড়িত ফ্ৰীডম অফ কনচায়েন্স প্ৰফেশ্যন প্ৰেক্টিচ এণ্ড প্ৰপাগেশ্যন বিশেষকৈ ধৰ্মৰ লগত জড়িত যি বিবেক বিশ্বাস সেই ধ্যান ধাৰণালৈ চলাৰ মানুহৰ ছাইনতা আছে ইয়াৰ উপৰিও ধৰ্মৰ লগত জড়িত বিভিন্ন প্ৰফেশ্যন যেনেকৈ কোনোবা পূজাৰী হ'ব পাৰে বা কোনোবা ক্ষেত্ৰত কোনোবা মৌলানা হ'ব পাৰে কোনোবা ফাদৰ হ'ব পাৰে সেইখিনি সেইখিনিৰ স্বাধীনতা আছে ইয়াৰ উপৰিও প্ৰেক্টিচ এণ্ড প্ৰপাগেচন বুলি যদি আমি ক'বলৈ যাওঁ যে ধৰ্মীয় যিখিনি কাৰ্যকলাপ সেইখিনি কাৰ্যকলাপ কৰাৰো অধিকাৰ আছে বা ছীন্যতা আছে ইয়াৰ উপৰিও ধৰ্ম প্ৰচাৰৰো ছতা ভাৰতীয় সংবিধানৰ আৰ্টিকেল টুৱেণ্টি ফাইভত উল্লেখ কৰা হৈছে আর্টিকল টুয়েন্টি সিক্স ফ্রিডম টু ম্যানেজ রিলিজিয়াস এফেয়ার্স যে ধর্ম সম্পর্কীয় যে বিষয় সেই বিষয় সমুহ পরিচালনার কথা ইয়াতে উল্লেখ আছে আর্টিকল টুয়েন্টি সিক্স দ্য রাইট টু ফর্ম মেইনটেইন ইনস্টিটিউশন ফর রিলিজিয়াস এন্ড চ্যারিটেবল ইন্টেন্ট যে আর্টিকল টুয়েন্টি সিক্স অনুসরণ যো ধরনের ধর্মীয় সংগঠন বা সংস্থা সৃষ্টি করবেন ধর্মীয় দান বৰঙণিৰ ক্ষেত্ৰত বা দান বৰঙণি লোৱাৰ ক্ষেত্ৰত যিকোনো ধৰণৰ সংস্থাৰ সৃষ্টি কৰিব পাৰে ট্ৰাষ্টৰ সৃষ্টি কৰিব পাৰে ৰাইট টু মেনেজ ইটছ অ'ন এফেয়াৰ্ছ ইন মেটাৰছ অফ ৰিলিজন নিজৰ নিজৰ যি যি ধৰ্ম আছে সেই ধৰ্মসমূহৰ নিজৰ নিজৰ বিষয়ত নিজে নিজে তেওঁলোকৰ সিদ্ধান্ত গ্ৰহণৰ বা নিজে নিজে পৰিচালনা কৰাৰ অধিকাৰ প্ৰদান কৰা হৈছে ইয়াৰ উপৰিও ৰাইট টু এক ইম'ভেবল এণ্ড ম'ভেবল প্ৰপাৰ্টি ইয়াৰ উপৰিও ধৰ্মৰ লগত জড়িত বা ধৰ্মৰ ধৰ্মীয় সম্পত্তি ধৰ্মীয়ভাৱে সম্পত্তি গ্ৰহণ স্থাৱৰ অস্থাবৰ সম্পত্তি গ্ৰহণৰ অধিকাৰ দিয়া হৈছে বিশেষকৈ ট্ৰাষ্ট গঠন আৰু চেৰিটি গ্ৰহণ কৰাৰ অধিকাৰ প্ৰদান কৰা হৈছে আৰ্টিকল টুৱেণ্টি চেভেন ফ্ৰীডম এছ টু পে'মেণ্ট অফ টেক্সেছ ফৰ প্ৰম'চন অফ এনি পাৰ্টিকুলাৰ ৰিলিজন সাতাইছ অনুচ্ছেদ অনুসৰি যিকোনো এটা ধৰ্মৰ প্ৰচাৰৰ বাবে অনুদান আগবঢ়োৱাৰ স্বাধীনতা আগবঢ়োৱা হৈছে যিকোনো ধৰ্মৰ বিশেষ ধৰ্মৰ প্ৰচাৰৰ বাবে যিকোনো ব্যক্তিয়ে বিশেষকৈ অনুদান আগবঢ়াব পাৰে সেই কথা ভাৰতীয় সংবিধানৰ আৰ্টিকল টুৱেণ্টি চেভেনত উল্লেখ আছে ইয়াৰ উপৰি টুৱেণ্টি এইটত আছে ফ্ৰীডম ফ্ৰম এটেণ্ডিং ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যন যে ৰিলিজিয়াছ ইণ্ট ইনষ্ট্ৰাকশ্যন যিবিলাক থাকে সেইবিলাক ইচ্ছা অনুসৰি আপোনালোকে ফল'ও কৰিব পাৰে ৰিলিজিয়াছ ইনষ্ট্ৰাকশ্যন মানে ধৰ্মীয় যিখিনি পৰামৰ্শ বা ধৰ্ম ধৰ্মই যিবিলাক পৰামৰ্শ আমাক দিয়ে সেইবিলাক আমি এটেণ্ড কৰিবও পাৰোঁ বা সেইবিলাক আমি মানি চলিবও পাৰোঁ বা মানি নচলাৰো আমাৰ অধিকাৰ দিয়া হৈছে আৰ্টিকল টুৱেণ্টি এইট বা ভাৰতীয় সংবিধানৰ আঠাইছ নং অনুচ্ছেদত এই বিষয়ে উল্লেখ আছে ধর্মীয় অধিকার ইতিমধ্যে আমার এদায় বর্তমান আমার এডুকেশনাল এন্ড কালচারেল রাইটস এডুকেশনাল এন্ড কালচারেল রাইটস টুয়েণি নাইন টু থার্টি আর্টিকল বিস্তৃত বিশেষ টুয়েণি নাইনত আছে প্রটেকশন অফ ইন্টারেস্ট অফ মাইনরিটিস যী সংখ্যালঘু বিশেষ করে ভারতের সংখ্যালঘু মুসলমান শিখ জৈন খ্রিস্টান ইত্যাদি এওলকর স্বার্থ সুরক্ষার কথা আর্টিকল উনৈশত উল্লেখ আছে উনত্রিশ উল্লেখ আছে ক্ষমা করব আর্টিকল ত্রিশ রাইট টু মাইনরিটিজ টু এষ্টাব্লিছ এন এডমিনিষ্ট্ৰ এডুকেশ্যনেল ইনষ্টিটিউচন যিবিলাক আমাৰ সংখ্যালঘু ব্যক্তি আছে বা সংখ্যালঘু লোক আছে তেওঁলোকে নিজৰ নিজৰ ধৰ্ম অনুযায়ী তেওঁলোকে শৈক্ষিক অনুষ্ঠান প্ৰতিষ্ঠা কৰিব পাৰে যেনেকৈ মাদ্ৰাছাসমূহ প্ৰতিষ্ঠা কৰা হয় টুলসমূহ প্ৰতিষ্ঠা কৰা হয় তেনেকৈ আৰ্টিকল ত্ৰিছৰ অনুসৰি প্ৰত্যেকটো বিশেষ সংখ্যালঘু যিবিলাক গোট আছে সেই সংখ্যালঘু গোটসমূহে নিজৰ ধৰ্মীয় শৈক্ষিক অনুষ্ঠান প্ৰতিষ্ঠা কৰিব পাৰিব আমি ইতিমধ্যেই কৈ আহিছোঁ যে আৰ্টিকল থাৰ্টি ওৱান এণ্ড থাৰ্টি টুৰ পৰা আৰ্টিকল থাৰ্টি টু ওৱান সম্পত্তিৰ অধিকাৰ আছিলে ইয়াক ৰিম'ভ কৰা হৈছে আৰু ইয়াৰ উপৰিও আৰ্টিকল থাৰ্টি টুৰ পৰা কনষ্টিটিউচনেল ৰিমেডিছ বা সাংবিধানিক নিৰাময় অধিকাৰসমূহ আছে সেইসমূহ আমি পৰৱৰ্তী ভিডিঅ'ত আলোচনা কৰিম থেংক ইউ ফৰ ৱাটিং দ্য ভিডিঅ'